নমস্কার G20 সম্পৰ্কে কিছু জানিবলগীয়া কথা কবলৈ লৈছো 1999 চনত গঠন হোৱা বিশ্বৰ 20টা বৃহৎ অৰ্থনীতিৰ সংগ্ৰহ হৈছে G20ৰ গোট G20 1999 চনৰ 26 ছেপ্টেম্বৰত প্ৰতিষ্ঠা কৰা হৈছিল G20 দেশবোৰ আটাইকেইখন মহাদেশতে উপলব্ধ বিশ্বৰ GDPৰ 80% বিশ্ব বাণিজ্যৰ 75% আৰু বিশ্বব্যাপী জনসংখ্যাৰ 60% G20 দেশসমূহৰ G20ৰ সদস্যসকল হৈছে আৰ্জেণ্টিনা ব্ৰাজিল কানাডা চীন ফ্ৰান্স জাৰ্মানী ভাৰত ইণ্ডোনেছিয়া ইটালী জাপান কোৰিয়া গণৰাজ্য মেক্সিকো ৰাছিয়া ছৌদি আৰৱ দক্ষিণ আফ্ৰিকা তুৰ্কী ইংলেণ্ড আমেৰিকা যুক্তৰাষ্ট্ৰ আৰু ইউৰোপীয় ইউনিয়ন বৰ্তমান আমাৰ ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী এই G20ৰ অধ্যক্ষ 2008 চনত আমেৰিকা যুক্তৰাষ্ট্ৰৰ ৱাশ্বিংটনৰ DC-ত প্ৰথম G20 সন্মিলন অনুষ্ঠিত হৈছিল 2022 বৰ্ষৰ G20 সন্মিলন 15 আৰু 16 নৱেম্বৰ তাৰিখে ইণ্ডোনেছিয়াৰ বালিত অনুষ্ঠিত হৈছিল ভাৰতে 2023 চনৰ 9 আৰু 10 ছেপ্টেম্বৰ তাৰিখে G20 নেতাৰ সন্মিলন আয়োজন কৰিব G20ৰ লগো G20ৰ লগোৱে ভাৰতৰ ৰাষ্ট্ৰীয় পতাকাৰ ৰঙৰ পৰা অনুপ্ৰেৰণা লাভ কৰিছে এই ৰংকেইটা হৈছে কেশৰ বগা সেউজীয়া আৰু নীলা এই লগত পৃথিৱীক পদুমৰ সৈতে সন্নিৱিষ্ট কৰা হৈছে ভাৰতৰ ৰাষ্ট্ৰীয় ফুল পদুমে প্ৰত্যাহ্বানৰ মাজত বিকাশ প্ৰতিফলিত কৰে পৃথিৱীয়ে ভাৰতবৰ্ষৰ জীৱন অনুকূল দৃষ্টিভংগী প্ৰতিফলিত কৰিছে ই প্ৰকৃতিৰ সৈতেও সমন্বয় ৰক্ষা কৰি আছে G20ৰ লগৰ তলত দেৱনাগিৰী লিপিত ভাৰত লিখা আছে ভাৰতৰ G20 প্ৰেচিডেন্সিৰ বিষয়বস্তু ভাৰতৰ G20 প্ৰেচিডেন্সিৰ বিষয়বস্তু বসুধৈৱ কুটুম্বকম বা এক পৃথিৱী এটা পৰিয়ালৰ এক ভৱিষ্যত মহা উপনিষদৰ প্ৰাচীন সংস্কৃত পাঠৰ পৰা ইয়াক অংকিত কৰা হৈছে মূলতঃ বিষয়বস্তুটোৱে মানৱ প্ৰাণী উদ্ভিদ আৰু অনুজীৱ আদি সকলোৰে জীৱনৰ মূল্যক গুৰুত্ব দিয়ে তথা পৃথিৱী আৰু ব্ৰহ্মাণ্ডত সেইবোৰৰ আন্তঃসংযোগ নিশ্চিত কৰে ধন্যবাদ